Guys, itu ase ear compressor. Notun ina loi na ani na ase unboxing ase. To itu ase tai laga watt to 2000 watt ase. Aru 2680 mm laga ase. Aru itu ase 50 liter laga ase. To itia kholi na sabo kineka thakibo. Channel de notun thakche bole morom ba subscribe kori dibi edu machine test na gura agede aru machine na sa agede. To itia he inaka ani na size itu ase ear compressor. Wah. Itu company la naam tu. To farmer tight kori lobo. To notun ase check kori sabo edu la company kineka ase movie ide tak to ko na pare. Edu do ear fill koribole la wire ase aru yete ase 25 or yes 25 ampere 250 volt laga ase do. To এটা 0 degree de hawa du 0 degree de ase to charge kori sabo first day doing a charge kori na okay start kori ase তো নতুন আছে মই বি চলাইছা নাই তো আজি পৰা এনেকে স্টার্ট কৰি না চাই চাব আৰু itu 9 meter laga pipe ase hose pipe ase tu so feeding kori sabo aru itu bi ekdam notun ase to Only na check kori sabo itu ase feed type gravity na ear infill 1/4 ase kami kung bukan sir aru nozzle size 1.5 or 1.4 mm ase cap volume 600 ml ase kam de bote aru ear compressor tu itu ase to ear gal laga box ase tu এটা হই আছে রে এটা এটা 8 তে তাই নিচে অফ হৈ যাব অটোমেটিক আছে তো এটা 8 to 120 হবে ওকে তো অটোমেটিক আছে এটো আৰু ইয়াতে অলপ হাৱা দুলেক কৰিব লাগে অলপ তো বেক কৰিব লাগে নেকা सेफ्टी करने ना फुल गुरी ना इनेगा येते हावा तो लोग फैलाव लगी वो येते इधर से हावा लेक करा लेना तो पाइप
এইটো ওৱান ফিটিং কৰি চাওঁ দেই এইটো আছে ৰেঞ্জ এইটো আছে ব্ৰাছ তো কোৱা নিচিনা এইটোতো গান আছে গানটো এইটো ফিট কৰিব আৰু এইটো গান বি এডজাষ্ট কৰি ল'ব এইটো খুলি কিনা না এতিয়া এইটোতো হৈ যাইছে আৰু এইটো আছে একদম লুজ আছে দেই এইটো তো ইয়াতে মই পৰা এইটো টেপ লগাই অলপ বান্ধি ল'ব কিন্তু নি ইয়াতে ধৰিলোঁ তাৰ আঞ্চ নাচাৰিবি দেই তো এইটো টাইট ঠিক বান্ধি ল'ব তো এতিয়াতো হৈ যাব মানে বান্ধিব তো এইটো ঠিক বান্ধি নাই এতিয়া টাইট কৰিব আচ্ছা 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 তো তো কালাৰটো এনে গ্ৰীণ লৈছে তো এনে টেষ্ট কৰিবলৈ না টেষ্ট কৰিবলৈ মেচিন টেষ্ট কৰিবলৈ মাৰি চাব গ্ৰীণ না গ্ৰীণ আৰু এইটো আছে থিনাৰ তো অলপ মিক্স কৰি ল'ব তো এতিয়া এইটো আছে ইয়াৰ গান এইটো মানে স্প্ৰে গান আছে ফিক্স কৰি ল'ব এতিয়া তো কোৱা নিচিনা এতিয়া ৰং ফিল্টাৰ কৰি ল'ব
তো ভাল পৰা টেষ্ট কৰি ল'ব কৰিলা না তো এইটো আছে বি বক্স লা থাকিছে এইটো তো এইটো ফাৰ্ষ্ট ফ্ল'ৰ আছে এইটো আৰু এইটো ছেকেণ্ড ৱালা না এইটো মাথা চিন্তা চাইডটো ইফালে এনেকৈ ঢালি দিব না আৰু ছেকেণ্ড লা আছে এইটো এনেকৈ থাকে আৰু লাষ্ট এইটো তিনিটা চিন্তা কৰাটো এইটো ভেণ্টিলেশ্যন আছে এইটো ভেণ্টিলেশ্যন নাই গ'লে গৰম থাকিলে বিটো মহটো নাথাকিব এইটো কাৰণে এইটো ভেণ্টিলেশ্যনখন কিনে বনাই আছে তো ইয়াতে এটা ৰাফ না এটা ৰাফ পিনে মাৰি নাৰাখিব তো এইটো বি বক্সটোৱে টেষ্ট কৰিব এইটো স্প্ৰেটো তো এইটো আছে একদম ওপৰ ৰাখি না ধুনীয়া থাকিব তো এতিয়াতো স্প্ৰে মাৰি দিব এইটো চলো এইটো মাৰিব তো এইটো মাথা চেঞ্জ কৰি দিব না চেঞ্জ কৰি না successfully এনেকৈ টেষ্ট কৰি আছে তো নতুন হোৱাৰ পৰা এতিয়াতো কোট পে একটা কোট আছে এইটো ফাৰ্ষ্ট কোট ছেকেণ্ড কোট কৰি নাবি নাই না টেষ্ট কৰিবলৈহে এনেকৈ মাৰি নাছে চবেইটো এইটো গান টেষ্ট কৰালা না তো আগেলা বি বক্স দিটো আছে
Itu na. Itu baca tuh. Manu kamera age gere itu ini birai lagi sabi. Itu na.